গণতান্ত্রিক মানবতাবাদী মানুহৰ মূল্য মানুহ মর্যাদা স্বীকার করা শঙ্করদেবজনক আমি জানিব লাগে, রাইজক জানাব লাগে, বিশ্বক জানাব লাগে। এতিয়া ব্রহ্মপুত্রৰ গড়ে গড়া খহনীয়া হৈছে। মই দেখিছোঁ যে টিভিত ওলাইছে যে এসাম মানুহে গড়াৰ ওচৰত বহি পেলাই নাম কীর্তন করছে গড়াখনীয়া মানুহ, কেনেকুৱা হাস্যকৰ কথা। আন্দোলন তান্দোলনবিলাক তুমি ফৰ্মতি মাৰি দিলা, লগে লগে তোমাৰ আমটো পৰি থাকিব, তেনেকুৱা নহয়। আমি সামাজিক কাম কৰিবৰ কাৰণে দেখালো আৰু নোপোৱাই হৈছে, আমি বুঢ়াক এটা চলাই থাকিব লগা হৈছে, এইটো অৱস্থা হৈছে। এই মাধ্যমৰ প্ৰভাৱ পোৱাৰ আগৰ মানুহখিনিৰ যিটো জ্ঞান চেতনা আৰু মাধ্যমৰ প্ৰভাৱত ৰচিখিনি জ্ঞান আছে, বহুত পাৰ্থক্য আছে। এটা বিষয়ৰ খুব মেধাৱী পণ্ডিত হৈ পেলাই মই নিজকে প্ৰতিষ্ঠা কৰিম, সেই ধৰণৰ মনোবৃত্তি মোৰ জীৱনত কেতিয়াও। আধুনিক যুগৰ পৰিৱেশৰ লগত নিজকে খাপ খুৱাই কেনেকৈ আগুৱাই যাম সেইটো সম্পৰ্কে আমি এতিয়াও যেন অচেতন হৈ আছোঁ। বিয়া সময়ত আমাৰ পইচা আছিলে 800 টকা, তেওঁ মানে এডাল চেইন দিছে, এপাত খাৰু, এযোৰ কাণফুলি ৰিং আৰু এটা আঙুঠি। পৰাগমণি আদিত্যৰ বিশেষ পৰিক্ৰমা, ব্যক্তি ব্যতিক্ৰম, আজি নিশা 7:50 বজাৰ পৰা।